আজি এই ডাউটনাট অ্যাপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12 লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' ষ্টুডেণ্টছ, ইয়াতে আমাৰ প্ৰশ্নটোত সুধিছে যে কোঅৰ্ডিনেশ্যন নাম্বাৰ এটমছবোৰৰ কি হ'ব ইন কিউবিক ক্লোজড প্যাকিং আৰু ইন বডি চেণ্টাৰ্ড কিউবিক ষ্ট্ৰাকচাৰ। কোঅৰ্ডিনেশ্যন নাম্বাৰ মানে কি হয়, আগতে আমি সেইটো পঢ়ি লওঁ। কোঅৰ্ডিনেশ্যন নাম্বাৰ মানে হ'ল, আমি জানো যে ইন এন এৰেঞ্জমেণ্ট, যিকোনো এটা এৰেঞ্জমেণ্ট, এটা ক্ৰিষ্টেলৰ লেটিছৰ ভিতৰত এটা এটা স্ফেয়াৰ মানে এটা এটা এটম বা এটা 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 এটম ইজ ইন কণ্টেক্ট কণ্টেক্টত থাকে উইথ টু অফ ইটছ নেইবৰিং, মানে এটা এটম দুই তিনিটা এটমৰ লগত ধুনীয়াকৈ কণ্টেক্টত থাকে। গতিকে দ্য নাম্বাৰ অফ নিয়েৰেষ্ট নেইবৰছ অফ আ পাৰ্টিকল ইজ কল্ড ইটছ কোঅৰ্ডিনেশ্যন নাম্বাৰ। মানে এটা পাৰ্টিকল যিমান কেইটা পাৰ্টিকলৰ লগত লগ লাগি থাকিব, সেইকেইটা সেই যিমান কেইটাৰ লগত থাকিব সেই নাম্বাৰটোকে কোৱা হৈছে কোঅৰ্ডিনেশ্যন নাম্বাৰ। ইয়াতে আমাক দিয়া হৈছে কিউবিক ক্লোজ প্যাক্ড ষ্ট্ৰাকচাৰ, যোনটোৰ আমি জানো কোঅৰ্ডিনেশ্যন নাম্বাৰ কিমান হয়, 12 হয়। কেনেকৈ আমি সেইটো চাই লওঁ। কিউবিক চেলত কেনেকৈ থাকে চেলসমূহো, এনেকে চাৰিটালে চেল লগ লাগি এটা চেল লেয়াৰ বনায়। আমি জানো যে এটা চেলত তিনিটাকৈ এটমছ লগ লাগি থাকে, গতিকে চাৰিটা চেলত কিমান হ'ব, 3×4 মানে 12 এটমছ। সেইকাৰণে কি হ'ব ইয়াৰ কোঅৰ্ডিনেশ্যন নাম্বাৰ 12। আৰু যদি আমি চাওঁ বডি চেণ্টাৰ্ড কিউবিক ষ্ট্ৰাকচাৰ, তেতিয়া আমি জানো ইয়াৰ কোঅৰ্ডিনেশ্যন নাম্বাৰ হ'ল 8। কেনেকৈ, এইটো এটা আমি ৰফ ষ্ট্ৰাকচাৰ এটা আঁকিছো চেল এটাৰ। বডি চেণ্টাৰৰ এটমছসমূহ কেনেকে থাকিব, এই কৰ্ণাৰ্ছবোৰত থাকিব, আৰু এটা মাজত থাকে বডি চেণ্টাৰত যোনটো কাৰোৰ লগত কণ্টেক্টত নাথাকে। কণ্টেক্টত থকা কেইটা আছে, 8টা। গতিকে কি হ'ব ইয়াৰে কোঅৰ্ডিনেশ্যন নাম্বাৰ 8 হ'ব। এইখিনি আছিলে আমাৰ আনচাৰ। থেংক ইউ।